লৈ আহিছো আৰু এবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছক লৈ পুনৰবাৰ মুখ খুলিছে ৰাহুল গান্ধী অসমলৈ আহি কংগ্ৰেছৰ বিধায়কসকলক গালি গালাজ কৰিলে গালি পাৰিলে আৰু কংগ্ৰেছৰ বিধায়কসকলে ৰাহুল গান্ধীৰ গালি খাই এতিয়া কংগ্ৰেছ দল ত্যাগ কৰিবলৈ বিচাৰিছে আৰু বিজেপিত যোগদান কৰিব বিচাৰিছে বুলি মন্তব্য কৰিছে কোনেও কাৰো গ্যারান্টি লব নোৱাৰে আৰু কোনে কেতিয়া কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰে সেয়া হ'ব সময়ত লক্ষণীয় এই মন্তব্য কৰিছে টিভিত যিসকলে বিজেপি চৰকাৰক আলোচনা কৰি আহিছে তেখেতসকলে যেতিয়াই মন যায় যিকোনো মুহূৰ্তত বিজেপি দলত যোগদান কৰিব পাৰে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি সবিস্তাৰে লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ কংগ্ৰেছে ৱাৰ ৰুম খোলক মোৰ কোনো আপত্তি নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছে নিজৰ ভিতৰতেই যুদ্ধ নহ'লেই ৰক্ষা টিভিত যিজনে বেছি কথা কয় তেওঁৱেই বিজেপিত যোগদান কৰিব পাৰে ভূপেন বৰা দেৱব্ৰত শইকীয়াৰ গেৰাণ্টি কোনে ল'ব কোনেও কাৰো গেৰাণ্টি ল'ব নোৱাৰে যিকোনো মুহূৰ্তত বিজেপিত যোগদান কৰি দিব পাৰে যিকোনো মুহূৰ্তত কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিব পাৰে এই কথা উল্লেখ কৰিছে ৰাহুল গান্ধীয়ে গালি গালাজ নকৰাহেঁতেন কংগ্ৰেছতেই থাকিলেহেঁতেন ৰাহুলে গালি পৰাৰ বাবেই বিজেপিলৈ আহিছে কংগ্ৰেছে কংগ্ৰেছৰ বিৰুদ্ধে পুনৰ সৰব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কংগ্ৰেছে ৱাৰ ৰুম খোলক মোৰ কোনো আপত্তি নাই বুলি মন্তব্য কৰিছে কংগ্ৰেছৰ নিজৰ মাজতেই বা ভিতৰতে যুদ্ধ নহ'লেই ৰক্ষা আৰু টিভিত যিজনে বেছি কথা কয় তেওঁৱেই বিজেপিত যোগদান কৰি দিব পাৰে ভূপেন বৰা দেৱব্ৰত শইকীয়াৰ গেৰাণ্টি কোনে ল'ব বুলি প্ৰশ্নহে কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে কোনেও কাৰো গেৰাণ্টি ল'ব নোৱাৰে যিকোনো মুহূৰ্তত কংগ্ৰেছ দল ত্যাগ কৰি বিজেপিত যোগদান কৰিব পাৰে কংগ্ৰেছ নেতাই ৰাহুল গান্ধীয়ে গালি গালাজ নকৰাহেঁতেন কংগ্ৰেছতেই থাকিলেহেঁতেন ৰাহুলে গালি পৰাৰ বাবেহে বিজেপিলৈ আহিছে কংগ্ৰেছে আৰু কংগ্ৰেছৰ বিৰুদ্ধে পুনৰ সৰব হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কালিৰ দিনটো যিহেতু কংগ্ৰেছৰ কেইবাগৰাকীও বিধায়কে বিজেপিক মুকলিকৈ সমৰ্থন কৰাৰ কথা উল্লেখ কৰিলে আৰু তাৰ পিছতেই পুনৰবাৰ আজিৰ দিনটোত সৰুপথাৰত উপস্থিত হৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কথা স্পষ্ট ৰূপত উল্লেখ কৰা দেখিবলৈ পোৱা গ'ল যে কংগ্ৰেছে ৱাৰ ৰুম খোলে খোলক নিজৰ ভিতৰতে যুদ্ধ লাগি শেষ নহ'লেই ৰক্ষা বুলি উল্লেখ কৰিছে আৰু কংগ্ৰেছৰ কোনেও কাৰো গেৰাণ্টি ল'ব নোৱাৰে যিকোনো মুহূৰ্তত বিজেপিত যোগদান কৰিব পাৰে বিজেপিলৈ গুচি আহিব পাৰে কংগ্ৰেছ দল ত্যাগ কৰে কি ভূপেন বৰা কি দেৱব্ৰত শইকীয়া তেখেতসকলৰ নাম উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ ত্যাগ কৰি তেখেতসকলো বিজেপিলৈ গুচি আহিব পাৰে বুলি মন্তব্য কৰিলে আজিৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰবাৰ কংগ্ৰেছৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছিল সেই মন্তব্য আগবঢ়াম তেওঁতো কংগ্ৰেছে ৱাৰ ৰুম খোলক মোৰ কোনো আপত্তি নাই খালি নিজৰ ভিতৰতে যুদ্ধ নহ'লে হ'ল চক যিজনে কৈছে তেওঁৱেই যে কালি নাহিব আপুনি গেৰেণ্টি কেনেকৈ ল'ব এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব মই যোৱাকালিয়ে কৈছোঁ যিজনে আটাইতকৈ টিভিত বেছিকৈ কথা কয় তেওঁৱেই যে অহাকালি যোগদান কৰি নিদিব তাৰ গেৰেণ্টিটো কোনে ল'ব পাৰে কোনেওতো ল'ব নোৱাৰে আজি কমলাক্ষ পুৰকাস্তৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল আৰু তেওঁতো যি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই 22 বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছোঁ ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল সেইকাৰণে কোনেও কাৰো গেৰেণ্টি নোলোৱাই ভাল যিজনে টিভিত কৈ আছে তেওঁৱে যদি যোগদান কৰি দিয়ে এতিয়া কাৰ ভূপেন বৰাৰ গেৰেণ্টি কোনে ল'ব দেৱব্ৰত শইকীয়াৰ গেৰেণ্টি কোনে ল'ব বা আমাৰ যিসকলে কৈ থাকে গেৰেণ্টি কোনে ল'ব কোনেও কাৰো গেৰেণ্টি ইয়াত ল'ব নোৱাৰে ৰাজনীতিটো এনেকুৱা যে যেতিয়ালৈকে একচুৱেলি ঘটনাটো নহ'লহেঁতেন ৰাহুল গান্ধীয়ে যদি বিধায়কখিনি গালি গালাজ নকৰিলেহেঁতেন হয়তো এওঁলোকো নাহিলহেঁতেন গতিকে যোৱা ন্যায় যাত্ৰাৰ অভিজ্ঞতাটো সকলোৰে কাৰণে বৰ তিক্ত আছিলে আৰু সেইকাৰণে এই যোগদানবিলাক হ'ল কংগ্ৰেছে ৱাৰ ৰুম খোলক মোৰ কোনো আপত্তি নাই খালি নিজৰ ভিতৰতে যুদ্ধ নহ'লেই হ'ল চক যিজনে কৈছে তেওঁৱেই যে কালি নাহিব আপুনি গেৰেণ্টি কেনেকৈ ল'ব এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব মই যোৱাকালিয়ে কৈছোঁ যিজনে আটাইতকৈ টিভিত বেছিকৈ কথা কয় তেওঁৱেই যে অহাকালি যোগদান কৰি নিদিব তাৰ গেৰেণ্টিটো কোনে ল'ব পাৰে কোনেওতো ল'ব নোৱাৰে আজি কমলাক্ষ পুৰকাস্তৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল আৰু তেওঁতো যি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই 22 বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছোঁ
Rahul Gandhi koyu Congressor manu khokolol logon mur khompor ko besi bhal. Hekarne kuneo karu guarantee nuluai bhal. Ji jone TV koi asse. Teyoye jodi jukdan kori di. Ite kar Bhupen Borar guarantee kune lobo. Devobroto hoykya guarantee kune lobo. বা আমা জি সকল জি সকলে কই থাকে গ্যারান্টি কোনে লব কোনেও কারো গ্যারান্টি ইয়াত লব নোৱাৰে রাজনীতি তো এনেকুৱা যে যেতিয়া লৈকে একচুয়ালি ঘটনাটো নহল হেতেন রাহুল গান্ধীয়ে যদি বিধায়কখিনি গালি গালাজ নকৰিল হেতেন হয়তো এওঁলোকো নাহিল হেতেন গতিকে যোৱা ন্যায় যাত্ৰাৰ অভিজ্ঞতাটো সকলোৰে কাৰণে বৰ তিক্ত আছিল আৰু এয়া আছিল কংগ্ৰেছৰ সন্দৰ্ভত ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ শেহতীয়া মন্তব্য আৰু কালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল কংগ্ৰেছৰ বহুকেইগৰাকী বিধায়কে যেতিয়া বিজেপি চৰকাৰক পূৰ্ণ সমৰ্থন আগবঢ়াইছে মুকলিকৈ সমৰ্থন আগবঢ়ালে আৰু তাৰ পিছতে ৰাজ্যৰ ৰাজনৈতিক খলকনিৰ সৃষ্টি হ'ল আৰু আজিৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কংগ্ৰেছৰ স্থিতিৰ সন্দৰ্ভত পুনৰ আন এক মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে সেয়া হৈছে কংগ্ৰেছে ৱাৰ ৰুম খুলে খুলক নিজৰ মাজতে নিজৰ ভিতৰতে যুদ্ধ লাগি শেষ নহ'লেই ৰক্ষা বুলি উল্লেখ কৰিছে আৰু সমান্তৰালকৈ তেখেতে কৈছে যে যেতিয়া ভাৰতজুৰি ন্যায় যাত্ৰা চলাবলৈ অসমলৈ ৰাহুল গান্ধী আহিছিল ৰাহুল গান্ধী আহোঁতে কংগ্ৰেছৰ বিধায়কসকল বা কংগ্ৰেছৰ নেতাকৰ্মীসকলক গালি গালাজ কৰিলে গালি গালাজ কৰাৰ বাবে কংগ্ৰেছৰ বিধায়কসকল অসন্তুষ্টি প্ৰকাশ কৰি এনেদৰে এতিয়া বিজেপিক সমৰ্থন কৰিছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু কংগ্ৰেছত যিসকল নেতা আছে বা এতিয়া বৰ্তমান কৰ্মী আছে তেখেতসকলে তেখেতসকলৰ গেৰাণ্টি কোনে ল'ব বুলি উল্লেখ কৰিছে যিকোনো মুহূৰ্তত তেখেতসকলে বিজেপিত যোগদান কৰিব পাৰে টিভিত যিসকলে বিজেপি চৰকাৰক বৰ্তমান অকৰ্থনা কৰি আহিছে সমালোচনা কৰি আহিছে তীব্ৰ ভাষাৰে গৰিহণা দি আহিছে সেইসকল নেতাই হঠাৎ যিকোনো মুহূৰ্তত বিজেপি দলত যোগদান কৰি দিব পাৰে বুলি উল্লেখ কৰিছে নামো উল্লেখ কৰিছে ভূপেন বৰা দেৱব্ৰত শইকীয়া কাৰ গেৰাণ্টি কোনে ল'ব বুলি উল্লেখ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অৰ্থাৎ যিকোনো মুহূৰ্ততে ৰাজ্যৰ ৰাজনীতিত সলনি হ'ব নেকি সেই প্ৰশ্নও এতিয়া উত্থাপন হৈছে কালিৰ দিনটোত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই কথা স্পষ্ট ৰূপত উল্লেখ কৰিছিল যে অসমত বিৰোধী নাই এ আই ইউ ডি এফৰ বাকীৰে অসমত আন কোনো বিৰোধী নাই ৰাজীৱ ভৱনত বিজেপিৰে মানুহ আছে বুলি উল্লেখ কৰিছে কংগ্ৰেছ দলটো আমাৰে মানুহেৰে তেজ আৰু ঘামেৰে গ্ৰহা এটা দল এই কথা উল্লেখ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু আজিৰ দিনটোত পুনৰবাৰ সেই কথা স্পষ্ট ৰূপত উল্লেখ কৰিছে যে কাৰো গেৰাণ্টি কোনে ল'ব নোৱাৰে যিকোনো মুহূৰ্তত কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দলত যোগদান কৰিব পাৰে কংগ্ৰেছৰ নেতাকৰ্মী বা বিধায়কসকলে পুনৰবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ সেই বিশেষ ভাষ্যটো শুনোৱাৰ চেষ্টা কৰে তেওঁতো যি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই 22টা বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছোঁ ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল সেইকাৰণে কোনেও কাৰো গেৰাণ্টি নোলোৱাই ভাল যিজনে টিভিত কৈ আছে তেওঁৱে যদি যোগদান কৰি দিয়ে এতিয়া কাৰ ভূপেন বৰাৰ গেৰাণ্টি কোনে ল'ব দেৱব্ৰত শইকীয়া গেৰাণ্টি কোনে ল'ব বা আমাৰ যিসকল যিসকলে কৈ থাকে গেৰাণ্টি কোনে ল'ব কোনেও কাৰো গেৰাণ্টি ইয়াত ল'ব নোৱাৰে ৰাজনীতিটো এনেকুৱা যে যেতিয়ালৈকে একচুৱেলি ঘটনাটো নহ'লহেঁতেন ৰাহুল গান্ধীয়ে যদি বিধায়কখিনি গালি গালাজ নকৰিলেহেঁতেন হয়তো এওঁলোকো নাহিলহেঁতেন গতিকে যোৱা ন্যায় যাত্ৰাৰ অভিজ্ঞতাটো সকলোৰে কাৰণে বৰ তিক্ত আছিলে আৰু সেইকাৰণেই যোগদানবিলাক হ'ল কংগ্ৰেছে ৱাৰ ৰুম খোলক মোৰ কোনো আপত্তি নাই খালি নিজৰ ভিতৰতে যুদ্ধ নহ'লে হ'ল চাওক যিজনে কৈছে তেওঁৱে যে কালি নাহিব আপুনি গেৰাণ্টি কেনেকৈ ল'ব এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব মই যোৱাকালিয়ে কৈছোঁ যিজনে আটাইতকৈ টিভিত বেছিকৈ কথা কয় তেওঁৱে যে অহাকালি যোগদান কৰি নিদিব তাৰ গেৰাণ্টিটো কোনে ল'ব পাৰে কোনেওতো ল'ব নোৱাৰে আজি কমলক্ষ পুৰকাস্তৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল আৰু তেওঁতো যি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই 22টা বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছোঁ ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল সেইকাৰণে কোনেও কাৰো গেৰাণ্টি নোলোৱাই ভাল যিজনে টিভিত কৈ আছে
তেওঁ যদি যোগদান কৰি দিয়ে এতিয়া কাৰ ভূপেন বৰাৰ গ্যারেন্টি কোনে ল'ব দেৱব্রত হৈকিয়া গ্যারেন্টি কোনে ল'ব বা আমাৰ যিসকলে কৈ থাকে গ্যারেন্টি কোনে ল'ব কোনেও কাৰো গ্যারেন্টি ইয়াত ল'ব নোৱাৰে ৰাজনীতিটো এনেকুৱা যে যেতিয়ালৈকে একচুৱেলি ঘটনাটো নহ'লহেঁতেন ৰাহুল গান্ধীয়ে যদি বিধায়কখিনি গালি গালাজ নকৰিলেহেঁতেন হয়তো এওঁলোকো নাহিলহেঁতেন গতিকে যোৱা ন্যায় যাত্ৰাৰ অভিজ্ঞতাটো সকলোৰে কাৰণে বৰ তিক্ত আছিলে আৰু সেইকাৰণেই যোগদানবিলাক হ'ল কংগ্ৰেছে ৱাৰ ৰুম খোলক মোৰ কোনো আপত্তি নাই খালি নিজৰ ভিতৰতে যুদ্ধ নহ'লেই হ'ল চক যিজনে কৈছে তেওঁৱে যে কালি নাহিব আপুনি গ্যারেন্টি কেনেকৈ ল'ব এতিয়া আপুনি কংগ্ৰেছত কাৰ লগত কথা পাতিব মই যোৱাকালিয়ে কৈছোঁ যিজনে আটাইতকৈ টিভিত বেছিকৈ কথা কয় তেওঁৱে যে অহাকালি যোগদান কৰি নিদিব তাৰ গ্যারেন্টিটো কোনে ল'ব পাৰে কোনেওতো ল'ব নোৱাৰে আজি কমলাক্ষ পুৰকাস্তৰ সমান এই চৰকাৰক সমালোচনা কৰা কোন আছিল আৰু তেওঁতো যি ধৰণে তাৰ পিছত আপোনালোকে দেখিছে যে বসন্ত দাস কিন্তু এটা কথা আপোনালোকে এটা জানিব যে মই 22 বছৰ কংগ্ৰেছৰ পৰিয়ালৰ লগত আছোঁ ৰাহুল গান্ধীতকৈও কংগ্ৰেছৰ মানুহসকলৰ লগত মোৰ সম্পৰ্ক বেছি ভাল সেইকাৰণে কোনেও কাৰো গ্যারেন্টি নোলোৱাই ভাল যিজনে টিভিত কৈ আছে তেওঁৱে যদি যোগদান কৰি দিয়ে এতিয়া কাৰ ভূপেন বৰাৰ গ্যারেন্টি কোনে ল'ব দেৱব্রত শইকীয়া গ্যারেন্টি কোনে ল'ব বা আমাৰ যিসকলে কৈ থাকে গ্যারেন্টি কোনে ল'ব কোনেও কাৰো গ্যারেন্টি ইয়াত ল'ব নোৱাৰে ৰাজনীতিটো এনেকুৱা যে যেতিয়ালৈকে একচুৱেলি ঘটনাটো নহ'লহেঁতেন ৰাহুল গান্ধীয়ে যদি বিধায়কখিনি গালি গালাজ নকৰিলেহেঁতেন হয়তো এওঁলোকো নাহিলহেঁতেন